হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং। আচলতে মই ইউটিউবত ভিডিঅ' দিয়া বহুদিন হ'ল, এতিয়া দিয়া নাই ভিডিঅ' চিডিঅ'। তো আজি মানে আমি ক্লাবত আছোঁ, এইটো আমাৰ ক্লাবটো হ'ল। তো আমাৰ ভাইটিখিনিৰ লগত লগ হৈছোঁ, ইহঁতৰ কথা মই খেল এটা খেলাই দিওঁ। চাইকেলৰ ৰেচ মানে শ্ল' ৰেচ, এই দুটা নেখেলে, ইহঁতৰ চাইকেলৰ অলপ প্ৰব্লেম আছে। মহা লাজু গাইটো তাৰপিছত আমাৰ এয়া চব ৰেডি হৈ আছে, মই চবকে দেখুৱাই দিছোঁ বাৰু ইহঁতক অলপ অলপ দেই। ইয়াৰ নাম হ'ল, তোৰ নামটো কি আছিলে কৈ দে? মৃগাংক চুৰ জহনি মই। অঁ, অংকুৰ গগৈ, অবিনাশ গগৈ, যুগল বৰা, অঁ ৰঞ্জিত হাজৰিকা, লাচিত গগৈ, দিব্যজ্যোতি দত্ত। তো হয় ইহঁতি আছে, এইটো প্ৰশান্ত গগৈ, কোলা কোলা হৈছে মুখখন, এইটো মই দেখাইছোঁ ৰ, এইটো প্ৰশান্ত গগৈ। আৰু মই লোকেন্দ্ৰ শইকীয়া, লোকেন্দ্ৰ শইকীয়া। আৰু এইটো তোৰ নামটো কি? ভাস্কৰ ৰাজমুখী। এইটো ঘনশ্যাম ৰাজমুখী। তো আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু ন। আমি ইয়াত এইটো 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 কি হ'ব, এইটো এইটো ফিনিছ লাইন, এইটো ফিনিছ লাইন, এই চেণ্ডেলে দি দিছোঁ। এয়া আমাৰ আৰম্ভ হ'ব খেল, এতিয়া এটা চকা বাঢ়ি আছে, লাচিত চকাতে বাঢ়ি আছে। অঁ হৈ গ'ল হৈ গ'ল, এই এখেতৰ মানে চেইন পৰি গৈছে। অঁ এতিয়া আৰম্ভ হৈ যাওক দেই। এই এইটো ক'ত মৃগাংক, অঁ পিছল যা। এক দুই তিনি গৌ, শ্ল' চাইকেল, শ্ল' চাইকেল, শ্ল' শ্ল' শ্ল'। এইটো গ'ল তই মৃগাংক গ'লি তই। এয়া গৈ আছে, দুজন আগবাঢ়ি গ'ল, একজনটো কেঞ্চেল, মাটিত মাটিত ভৰি পৰিছে, মাটিত ভৰি পেলাই চাবি দেই, মাটিত ভৰি পেলাই নহ'ব, গুলি দিলি নি মাটিত ভৰি, নাই দিয়া নাই দিয়া নাই, দেখিছো লগাকে নাই, পৰিছিলে মাটিত ভৰি। এটা গ'ল, এটা গ'ল, এটা পৰিলে। দুটা আছে ফাইনেলি। অঁ গুলু গ'ল, গুলু গ'ল, আমাৰ উইনাৰ এজন, উইনাৰ এজন, এফালে চা। আমাৰ এজন লাচিত, লাচিত কি আছিলে, লাচিত গগৈ। আগত হোৱা খেলখন অলপ গেজু গেজু লিখা লাগিলে, ইহঁতি বোলে আকৌ ভালকৈ খেলে, আহি যা আহি যা। এবাৰ মই ওলাই দিলোঁ দেই, এজন নতুনকৈ আহিছে, প্ৰণৱ ভাল, হয়নে প্ৰণৱ যদি ভাল, তো হৈ যাওক ৰেষ্টটো হৈ যাওক, তই ঠিকে আছেনে? এই চকাকেইটা ফোন কৰা আকৌ, তুমি সেই মাজত যাওঁ, শেষত পাবগৈ সি জিকিব, ঠিক আছে, হ'ল ৰেডি তহঁতি, হ'ল নাই, এক দুই তিনি গৌ, এজন ওলালে, শ্ল' শ্ল', যোনে শ্ল' হ'ব সিহে জিকিব। আঠজাল পাবলৈ বেছি দেৰি নাই, উঠনিটোৱে উঠনিটোৱে লাচিতে, উইনাৰ লাচিত, আমাৰ উইনাৰ হ'ল এইটো প্ৰথম লাচিত গগৈ, হয়নে? আমি চাম
তাৰপিছত গৈ কোন হাতাং এইটো দিব্যজ্যোতি দত্ত ছেকেণ্ড বাকী